প্রেম প্রেম আর ভালপাওয়া সদায় হব লাগে, কিন্তু সেই সৃষ্টির সন্ধানত হব লাগে, সৃষ্টির বাবে হব লাগে, ধ্বংসর বাবে নহয়। এই কথা কৈছিল মোৰ জীৱনৰ এগৰাকী আদৰ্শবান ব্যক্তি, সকলোৰে পৰিচিত, সকলোৰে চিনাকি তথা সকলোৰে প্ৰিয় প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়া ছাৰে। আপোনালোকে নিশ্চয় সেই ভিডিঅ'টো কেতিয়াবা নহয় কেতিয়াবা, কাৰোবাৰ নহয় কাৰোবাৰ হোৱাটছআপ ষ্টেটাছত নিশ্চয় দেখিছে। প্ৰেম আৰু ভালপোৱা সদায় হ'ব লাগে, কিন্তু সেইটো সৃষ্টিৰ বাবে, কেতিয়াও ধ্বংসৰ বাবে হ'ব লাগে। সেইটো কিন্তু সকলোৱে মনত ৰখা উচিত। যদি সেই প্ৰেম আৰু ভালপোৱাত সদায় সৃষ্টি থাকে, সেয়া সদায় স্বাগতম। যদি তাত ধ্বংসৰ বীজহে সোমাই থাকে, সেয়া কিন্তু বৰ্জন কৰাটো আৰম্ভণিতেই সকলোৰে কৰ্তব্য। সেইটো মনত ৰখাটো দৰকাৰ। নতুন চামে সেইকাৰণে সৃষ্টিৰ সন্ধানত প্ৰেম কৰক, তাত আপত্তি নাই। প্ৰেম কি? হোৱাট ইজ লাভ? কোৱা হয় যে সৃষ্টিৰ আন এটা নামেই প্ৰেম। নোপোৱাৰ মাজত পোৱাৰ সকাহ, নথকাৰ মাজত থকাৰ উন্মাদনা, ধ্বংসৰ মাজত সৃষ্টিৰ সুবাস, জীয়াই থাকিবলৈ নতুন উৎসাহ আৰু উন্মাদনা যিয়ে আনি দিয়ে, সেয়াই হ'ল প্ৰেম। কিন্তু সেই প্ৰেমেই যেতিয়া ধ্বংসৰ কাৰণ হৈ পৰে, কিন্তু সেই প্ৰেমেই যেতিয়া চকুপানীৰ নৈ বোৱায়, সেই প্ৰেমেই যেতিয়া কেতিয়াও পাৰ নোপোৱা বিষাদৰ এখন সাগৰ হৈ পৰে, বাকীখিনি কোৱাৰ প্ৰয়োজন নিশ্চয়কৈ নাই। বাৰু যি কি নহওক, আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'। ব্ৰেকআপ বহুতৰে হৈছে, হৈ আছিল আৰু ভৱিষ্যতেও হৈ থাকিব। এটা প্ৰশ্ন কৰিব বিচাৰিম, তুমি জানিছিলানে যে তোমাৰো এদিন ব্ৰেকআপ হ'ব? তোমাক সেইজন ব্যক্তিয়ে অকলশৰীয়া কৰিব যিজন ব্যক্তিক তুমি আটাইতকৈ বেছি বিশ্বাস কৰিছিলা। তুমি জানিছিলানে যে তুমি সেইজন ব্যক্তিক মনত কৰি কান্দি থাকিবা যিজন ব্যক্তিয়ে এদিন কৈছিল তোমাৰ চকুত চকু পানী ভাল নালাগে? দীপক শৰ্মা ছাৰে এটা ভিডিঅ'ত কৈছিল, মানুহ সলনি নহয়, মানুহৰ মুখাখনহে খোল খাই যায়। বাই দা ৱে, এই মুখাখন খোল খোৱাৰ বাবে তোমাৰ কষ্ট বহুত হৈছে, তোমাৰ কষ্ট মই অনুভৱ কৰিব পাৰিছোঁ। যেতিয়া আমি কাৰোবাক ভাল পাওঁ, তেতিয়া তেওঁৰ প্ৰেমত আমি ইমানেই বেয়াকৈ অন্ধ হৈ যাওঁ যে এইটো কথা আমি পাহৰিয়ে পেলাওঁ যে মোৰ বাহিৰেও তেওঁৰ জীৱনত আৰু বহুত এনেকুৱা মানুহ আছে অথবা থাকিব পাৰে যাক তোমাৰ সেই মৰমৰ জান দেহা কলিজাই বহুত বেছি স্পেচিয়েল গণ্য কৰে। বাই দা ৱে, কিমান দিনৰ প্ৰেম আছিল তোমাৰ? এমাহ, দুমাহ, ছমাহ, এবছৰ নে দুবছৰ? এই দুবছৰৰ প্ৰেমৰ বাবে তুমি সেইসকলক কষ্ট দি আছা যিয়ে তোমাক 20 বছৰ ধৰি ভাল পাই আছে। মাইণ্ডেড ইট, কাৰোবাক তুমি তোমাৰ জীৱনৰ সৰ্বোচ্চ বুলি ভাবি তেওঁৰ বাবে তুমি তোমাৰ জীৱন ধ্বংস কৰি আছা। এই কথাষাৰ যেতিয়া সেই দুজন ব্যক্তিয়ে গম পাব, যি দুজন ব্যক্তিয়ে তোমাক তোমাৰ জীৱনৰ সৰ্বোচ্চ বুলি ভাবে, এবাৰ চিন্তা কৰা তেওঁলোকে কিমান কষ্ট পাব। এতিয়া হ'ল আচল কথাটোলৈ, কিয় মানুহে ধোকা দিয়ে, কিয়? উত্তৰটো মোৰ দৃষ্টিত বহুতেই বেছি চিম্পল, কিন্তু মানুহে সেই চিম্পল কথাটো বুজি নাপায় আৰু গোটেই জীৱনটো কষ্টত অতিবাহিত কৰে। চোৱা ভাই, ব্ৰেকআপ দিয়াজন তুমি নহয়, সেইজন হ'ল তোমাৰ বিপৰীতে থকা ব্যক্তিজন, আৰু তেওঁৰ মনটো তুমি কণ্ট্ৰোল কৰিব নোৱাৰা। তেওঁ যি ভাল দেখে তাকেই কৰিব। তেওঁৰ যদি তোমাৰ লগত থাকিব মন আছে তেন্তে থাকিব, আৰু যদি থাকিব মন নাই, নাথাকে। চিম্পল কথা। মনত ৰাখিবা, আঁতৰি যাব বিচৰাজনৰ ওচৰত অজুহাতৰ অভাৱ নাথাকে। বিশ্বাস কৰা নকৰা সেইটো তোমাৰ কথা, কিন্তু এটা সময়ত গৈ এইটো কথা অনুভৱ হয় যে ধনীক কোনেও ৰিজেক্ট নকৰে আৰু দুখীয়াক কোনেও সঁচা প্ৰেম নকৰে। ভিডিঅ'টো শেষ কৰিব বিচাৰিম, এটাই কথা ক'ম, ছাকচেছ কামছ ফ্ৰম এক্সপিৰিয়েঞ্চ এণ্ড এক্সপিৰিয়েঞ্চ কামছ ফ্ৰম বেড এক্সপিৰিয়েঞ্চেছ। ব্ৰেকআপৰ পৰা তুমি যিখিনি কথা শিকিলা,
সেইখিনি কথা জীৱনত সদায় মনত ৰাখিবা। জীৱনত আগুৱাই যোৱা, সদায় মটিভেটেড থাকা আৰু মটিভেশ্যনৰ যদি প্ৰয়োজন আছে তেনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। প্ৰত্যেক সপ্তাহতে এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম। থেংকছ ফৰ ৱাচিং। মাই নেম ইজ ৰতন দাস এণ্ড ৰতন দাস ছেজ টু অল অফ ইউ, নেভাৰ গিভ আপ।